Welcome back to my channel guys. আজি মই আপোনালোকক পুনৰ এক জলকীয়া এজোপাৰ দেখাব লৈছো। হেতু হল কণ জলকীয়া টাইপৰে কিন্তু বগা হয়। এয়া চাওক হৰু হৰু কণ জলকীয়া লিখাই কিন্তু বগা কণ জলকীয়া আৰু কিমান উখ চাওক গজোপা ইয়াৰ পুৰা এনেকে পুৰা ইমান উখ মুটকে বেছি উখ দেখিছেনে মই বাৰু ওলাইছো নে নাই ওলা নাজানো আৰু ইয়াৰ কেটামান মানে পকা কেটাই চিঙিম আৰু দুটামান চিঙো ধৰিবই নোৱাৰি কোনটো পকা কোনটো কেঁচা সব কিটা একে দেখিব লাগে চিঙিব মন জানে ফিৰবি চিঙিব লাগিব আৰু বেছি নিচিঙো কেটামানে চিঙিম অকল আজি ৰাতি যাতে এনে হজাব পৰাকে নাখাওঁ বাৰু এইটো ওকে ইমানে চিঙিলো গজোপাক দেখালো আপোনালোকক এটা হল বলক আকৌ এটা মই আমাৰ ইয়াত নেমু আছে দেখিছেনে এইটো ইমান ডাঙৰ নেমু ডাঙৰ হল ওচৰলে বলক চাওঁগে वाओ ये देखो क्या नींबू है तो आलू कहाँ है वाओ वाओ तातू ये तो भी देखो देखो मोर चुलिए खराब हो गल दुटा नेमु केटामान जलकिया बाय बाय আজি কানে এটো হ'ব ৰখিব যদি আপোনালোকে মোৰ নতুন চেনেলটো নতুনকৈ আহিছে তেন্তে সাবস্ক্ৰাইব কৰি দিব আৰু যদি আগৰ পাই যদি ফ্ৰেন্ড হয় তেন্তে লাইক কৰি দিব আৰু যদি ভাল পাই শেয়াৰ কৰি দিব থ্যাংক ইউ বাই